বৈদ্যৰ বদতি গুণা বিদুৰ মহন্ত এই শ্ৰুতি নতি কৰি অতি পাঠিলন্ত শুনি তিনি দেৱশ্ৰেষ্ঠ সৰসী সৰস লভিলা হাস্য কৰি মধুৰ বচন বলিলা মুনি মুনি যেন ৰীতি সংকল্প তোমাৰ তাকে সিদ্ধি কৰিবা যত নহয় আমাৰ একজন চিন্তিলায়া শিলো তিনিজন আৰু হেতু কহু শুনা হোৱা এক মন যোগামে তুমি যাক সংকল্প কৰিয়া জগত ঈশ্বৰ তত আশা চিন্তিয়া এহিৰে তত আমি তিনিও ঈশ্বৰ ব্ৰহ্মা বিষ্ণু শিৱ আমি একে কলেবৰ এতেকে আমাৰ অংশ ভূত তিনিজন লোকত প্ৰখ্যাত হৈবে তোমাৰ নন্দন যিহেতু আমাৰ অংশে লভিবাত নহয় তোমাৰ প্ৰসিদ্ধ হৈবে শুদ্ধ যশয় এই বৰ দিয়া যাবে শান্ত তিনি দেৱ ভাইজা হমে দুনাৰী কি কৰিলন্ত দেৱ প্ৰেমে অংগ পুলকিত ভজল নয়ন পাইজৰ হে পুজিলন্ত তিনিও চৰণ দুইজনে কৃতাঞ্জলি চাহিয়াই সন্ত তাহাৰ বাসাখি পাছে তিনি ভগৱন্ত চকি চকি জানে নিজ স্থানে চলি গলা পাছে অতি পত্নী গৰ্ভে তিনি জাত ভৈলা ব্ৰহ্মা অংকে চন্দ্ৰ বিষ্ণু দত্ত যোগেশ্বৰ শিৱ অংকে জন্মিলা দুৰ্বাসা মুনিবৰ এই মতে অতি গৃহে তিনি দেৱজাত প্ৰপঞ্চিয়া কৈলো কথা তোমাৰ আগত ৰাম শুনিয়া বিদুৰ মহা আনন্দ লভিলা আনু কন্যা বংশ কৃষি কহিতে লাগিলা শ্ৰদ্ধা কন্যা অংগীৰস অখিয়ে বিহাইলা চাৰি কন্যা দুই পুত্ৰ আনন্দে জন্মাইলা নিবাসী কহুৰাকাৰ অনুমতি ভৈলা দুই তনয় তথ্য বৃহস্পতি আনু পুত্ৰ গণতান হৈয়াছে জাত স্বৰু শিখ মনুকালে হৈয়াছে প্ৰখ্যাত ৰাম বিভু নামত কন্যা পুলস্ত বিহাইলা অগস্ত বিশ্ৰবা দুই পুত্ৰক জন্মাইলা পূৰ্বে যঠৰাগ্নি যিটো সবাৰো আছিলা অগস্ত স্বৰূপে আহি তেন্তে জন্মিলা বিশ্ববাদ হন্তেইল বিলাত সম্প্ৰতি ভৈৰন্ত কুবেৰ যাক ভুলে ধনপতি আৰু ভাইজাকে কিনিত ভৈলা তিনিজন ৰাৱণ কুম্ভকৰ্ণ আৰু বিভীষণ অতি গৰ্ভে পুলহে জন্মালা তিনিজন কৰ্মশ্ৰেষ্ঠ বৰিয়ান নন্দন ক্ৰিয়া কন্যা বিহাইলন্ত মহাশয় বালিশিল নামে শাস্ত্ৰী হাজাৰ তনয় ব্ৰহ্মতেজময় তাৰা হবে মহাৰিষি
সূৰ্যৰ ৰথৰ আগে যিটো জান্ত বকি পূজা কন্যা বিবাহিব কৃষ্ণ মুনিবৰ চিত্ৰ পেলোৱা দিহাত জন্মাইলা কুমাৰ রাম চিত্রকেতু শিবির জামিত্রকার হনুমানা বাহু ভিদ জান দুর্নানব পর শক্তি আদিয়ানু পুত্রগণ জন্মাইলন্ত অঠবর্ণ ঋষি সিদ্ধি কন্যা বিহাইলন্ত জন্মাইলা মহন্ত পুত্ৰ এক অনুপান দধিচিৰ সমীৰা অপৰ প্ৰণাম ভিগু খ্যাতি ভাজাত জন্মাইলা পুত্ৰ দুই শ্ৰীনামে কমুতি দিওয়াছে হুই ঘাটা যে বিধাতা নাম পুত্ৰৰ প্ৰখ্যাত শুনি উগদূত হন্তে কিবা ভৈলা জাত মেউৰ দুহিতা ভৈলা অতি অতি দুই ভাই বিহা কৰিলন্ত দুই হতি ঘাটা পিছে আয়তিত মিকন্দু তনয় টান পুত্ৰ ভৈলা মাতে দেয় মহাকয় বিধাতাৰ নিয়তিত প্ৰাণ ভূতপতি প্ৰাণৰ তনয় বেদ হীৰা মহাহমতি রাম হুগ্রকু জানিবা বিগু বংশী মুন গহর গরিয়ারু নখানা মতরু শিকর এহি কদম্বর বংশ কহিল তোমার হুনন্দা জনর পাপ করয় বিঘাত অনু কন্যা প্ৰসূতিত দৈখে বিহা কৰিলা টান গৰ্ভে দৈখৰ পুৰক কন্যা ভৈলা প্ৰথমতে 13 কোটি ধৰ্ম পদিনন্ত আৰু 1 কোটি অগ্নি গণে বিহাইলন্ত পিতৃগণে এক গুটি শংকৰে তজন যিটো হৰে কৰে ভৱ ভয় বিমোচন শুনিও বিদুৰ তাৰা সমস্বৰ নাম জাত যেন বংশ ভৈলা কহুৱন পাম ধৰ্মপত্নী গণনাম শুনিও সম্প্ৰতি জাত ধৰ্ম পিছে যিটো বংশ উদ্ভৱতি শ্ৰদ্ধানে ধামতি মূৰ্তি দয়া ক্ৰিয়া স্তুতি উন্নতি কীৰ্তি শান্তি শ্ৰী বুদ্ধি পুষ্টি বাবাকা সম্বাত পুত্ৰ হবহুনা মহাশয় শ্ৰদ্ধা হুতৰিত স্মৃতি মেধাৰ তনয় মৈত্ৰীৰ সম্ভা প্ৰসাদ হুত দয়াৰ ভয় শান্তি পুত্ৰ খহু পুষ্টিৰ তনয় ইয়া ভূত যোগ উন্নতি তাহাৰৰ গজাত বুদ্ধিভূত অৰ্থ গৰ্ব পুষ্টিত পঞ্চাত তিতিখ্যাত প্ৰেমহীন প্ৰচয় তনয় নৰ নাৰায়ণ ভৈল মূৰ্তিত উদয় সৰ্বগুণাশয় তুমি লিখি মূৰ্তি মন্ত যিটো জগতৰ পতি প্ৰভু ভগৱন্ত শুনিও বিদুৰ বাপ কৰি ৰংগ মন সমস্ত লোকৰ দুয়ো কুশল কৰণ
ভাষণ বল কৃষ্ণৰ চৰিত্ৰ সৃষ্টি লীলা কথাইতো পৰম পবিত্ৰ পতিত পাৱন লোক ঈশ্বৰ কৃষ্ণৰ যাক শুনি গীত কাৰ্য হুৱে হবে নৰ নামে বিশেষত কলি যুগে শ্ৰৱণ কীৰ্তন সমস্ত লোকৰ ইহে মুকুতি সাধন কৃষ্ণৰ চৰণে প্ৰেম ভক্তি বহাৱে জানি সাধুজনে আগে শুনে ভনে গাৱে উদয় হুৱন্তে যাতে দিবাকৰ ব্যৰ্থ আয়ু হৰিণে সমস্ত লোকৰ যিটো জনে হৰি কথা শুনিয়া সদায় প্ৰসংগ কৰিয়া থাকে মন্তৰ ঠাই বৈষ্ণৱতো প্ৰীতি কৰি আছে লমতে তাকম্বাৰ পাৱে পৰি লমুদ লম লম কৃষ্ণদেৱ পতিত গতি ভূত পৰে নাহি পতিত প্ৰতি অনাদি জনম ভবকূপে পৰি বন্দী হৈ আছো বান্ধি লেখকৰ মজৰি ভকতৰ সংগ দিয়া কৰা কাম সামাজিক হবে ডাকি মূলাৰাম ৰাম কৃষ্ণ হৰি